নিউজ এটিন অসম নৰ্থ ইষ্টত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে আহি বিশেষভাৱে সক্ষম শিপিনী কণময় বাইদেউৰ ওচৰত উপস্থিত হ'লহি পদ্মশ্ৰী ডক্টৰ উদ্ধৱ কুমাৰ ভঁৰালী বিশিষ্ট উদ্ভাৱকগৰাকী এইবাৰ কণময় বাইদেউৰ কাৰণে বিশেষভাৱে এখন তাঁতশাল আৰু চলন ফুৰণ কৰিবৰ কাৰণে ইফাল সিফাল কৰিবৰ কাৰণে বিশেষভাৱে প্ৰয়োজন হোৱা এপদ সামগ্ৰী বা দুপদ সামগ্ৰী বা যিমান লাগে সেয়া দিয়াৰ প্ৰতিশ্ৰুতি তোলে মোৰ লগত বৰ্তমান উদ্ভাৱকগৰাকী আছে ডক্টৰ পদ্মশ্ৰী ডক্টৰ উদ্ধৱ ভৰালী আছে আৰু কেৱল ইমানেই নহয় কনমা বাইদেউৰ ওচৰত আমাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে বহুজনে সহায়ৰ হাত আগবঢ়াইছে বহুজনে মোৰ লগত এনেকুৱা এজন ব্যক্তি আছে যিজনে নেকি কনয় বাইদেউৰ যিমান সূতাৰ প্ৰয়োজন হয় সিমান দিয়াৰো ইতিমধ্যে দিবৰ কাৰণে কনাই বাইদেউ ওচৰত উপস্থিত হৈছে হি মই পুনৰ আমাৰ দৰ্শকসকলক কৰ্ণ বাইদেউক এবাৰ দেখুৱাইছোঁ আৰু কথা পাতিবলৈ যত্ন কৰিম কণ বাইদেউ এতিয়া চাওক যে আমাৰ তাত আপোনাৰ বাইদেউটো সকলোতে প্ৰচাৰ হ'ল তাৰপিছত আহি আপোনাৰ ওচৰত এয়া পৃথিৱী বিখ্যাত পৃথিৱীয়ে চিনি পায় আপুনি মই হয়তো আজিলৈকে কাষত পোৱা নাছিলোঁ নহয় জানো পদ্মশ্ৰী ডক্টৰ আপোনাক চলন ফুৰণ কৰিবলৈ কিবা কৰি দিয়াৰ কথা কৈছে তাঁতশাল বিশেষভাৱে বনাই দিয়াৰ কথা কৈছে কি ক'ব এই বহুত সুখী হ'ম মোক যদি এইকণ সহায় কৰে মই বহুত সুখী হ'ম কাৰণ মই এটা সময়ততো মোৰ নিচিনা দুখীয়া মানুহ খাতিকে আগবাঢ়ি অহা মানুহ নাই বুলিয়ে ভাবিছিলোঁ কাৰণ মই যেতিয়া সহায় বিচাৰিলোঁ ক'তো নাপাওঁ ধৰি লওক এতিয়া যেতিয়া আপোনালোকে আহি মোক এইকণ সহায় কৰিছে মই আৰু কি বুলি ধন্যবাদ দিম ভাবিব নোৱাৰোঁ মই যে এতিয়া সেইকণ সহায় পালে মই বহুতখন আগবাঢ়ি যাব পাৰোঁ আজি অন্ততঃ অনুভৱ হৈছে যে আপোনাৰ নিচিনা বাবে চিন্তা কৰিবলৈ কাম কৰিবলৈও মানুহ আছে আছে হয় হয় আগতেতো ইলেকশ্যনৰ সময়ত আহি বিভিন্ন ধৰণৰ কথা কৈ পিনি কৈ যায়হি তাৰপিছত জিকাৰ পিছত দেখিলেও দেখিলেও নেদেখা ভেকচন ধৰি ইপিনেহে চাই গুচি যায় তেনেকুৱা অঁ সেই খাতিকে মই তেতিয়া মানে ভাবোঁ আৰু মোৰ নিচিনা দুখীয়া মানুহৰ খাতিকে সেই সময়ত ভাবিছিলোঁ কিজানি পৃথিৱীত মানুহ তেনেকুৱা জন্মই হোৱা নাই নেকি কেনেকুৱা লাগিছিল আজি এতিয়া অনুভৱ কৰিছোঁ মানে আমাৰ নিচিনা মানুহৰ খাতিকে ভগৱানে বহুত পৃথিৱীত ৰাখিছে কিন্তু এতিয়াও মানুহ জীয়াই আছে মানে এতিয়াও জীয়াই আছে তেনেকুৱা কিন্তু আমি এতিয়া ধৰি লওক চকুৰে কাৰণে সোমাই থকাৰ নিচিনা হয় বিকলংগৰ মানুহখিনি দেখা নাপায় তেওঁলোকে ধৰি লওক আঁতৰে আঁতৰে থাকে আমাৰ নিচিনা মানুহবোৰ পিছ পৰি থকা নহয় জানো সেই খাতিকৈ দেখা নাপায় এতিয়া ধৰি লওক মোক যেনেকৈ দেখিছে আৰু তেনেকুৱা বিকল নগৰ মানুহ বহুতো হয়তো পৰি আছে যে কেনিবা কেনিবা তেখেতলোককো সহায় কৰিব বা মোৰ নিচিনা সকলোকে সকলোৱে সহায় কৰক ধন্যবাদ মই উদ্ধৱ কুমাৰ ভৰালীৰ লগত কথা পাতিবলৈ যত্ন কৰিম মই পুনৰ কৈছোঁ যে পৃথিৱীয়ে চিনি পায় আৰু এনেদৰে বিশেষভাৱে সক্ষম ব্যক্তিৰ কাৰণে বিশেষভাৱে কাম কৰি আছে বিশেষভাৱে কাম বহু সময় এখেতে তাতে ব্যয় কৰে আৰু ইতিমধ্যে আন্তৰ্জাতিক পৰ্যায়ত এই বিষয়ত তেখেতে সুনামো অৰ্জন কৰিবলৈ সক্ষম হৈছে যে কেনেকৈ গম পালে কি কথা গোটেই আপোনালোকক কি কি সহায় কৰিব প্ৰথমতে আপোনাৰ যোগেদিয়েই গম পাইছিলোঁ গোটেই কথাখিনি হয় ত' আপুনি যেতিয়া ক'লে তাৰপিছত আৰু বহুজনেই এই সংবাদ সংবাদ মানে এই ক্ষেত্ৰখনৰ বহুতো লোকে যে ফোন কৰিছে মোক এইটো এখেতৰ কথা কৈছে কিন্তু এই কামটো এই এখেতসকলৰ নিচিনা মানুহখিনিৰ কাৰণে কাম কৰাটো মই মোৰ মৌলোক অধিকাৰ বুলি আগতেও ভাবি আহিছোঁ আৰু এইমতে মই কাম কৰি আহিছোঁ এখেতৰ যিখিনি সমস্যা আছে ধৰক চলা ফিৰা আপোনালোকে দেখিছে তেনেকৈ খোজকাঢ়োঁতে অলপ দিনৰ পিছত তেখেতৰ যেতিয়া এটা আৰু এটা অলপ বয়স হৈ আহিবলৈ অলপ যথেষ্টখিনি অসুবিধা হ'ব এইখিনি কামৰ লগত মই জড়িত তাৰপিছত আৰু মহিলা হিচাপে আৰু বহুতখিনি সমস্যা আছে বহুখিনি এইখিনি যিখিনি নেকি ক'ব পৰা নাযায় মেইন দি তাৰপিছত তেওঁৰ কৰ্মক্ষত্ৰলৈ যদি আহোঁ সেই তাঁতশালখনত এজনী মানে এনেকৈ বাট পুৰি বাই তেনেকৈ হেৰি কৰি বহুখিনি অলপ ধৰক এতিয়া গৰকা মাৰিলে এটা ভৰি আপুনি সলাই সলাই মৰাটোও বহুত হেৰি দেখিছোঁ মই তো এনেকুৱা এটা ডিজাইন যদি হয় বোলে এজেগাত তিপা মাৰিলেই চব হৈ আছে মই ইলেক্ট্ৰিকেল অট'মেটিক কিবা এটা কথা কোৱা নাই কাৰণ এই জেগাত ধৰক সেইখিনি কৰিলে কাইলৈ আজিতো কৰি থৈ গ'লোঁ বাহ বাহ ল'লোঁ তাক কাইলৈ কি হ'ব তেওঁ গতি তেখেতে যেনেকৈ চ কৰি আছে সেই তাকে যেনিবা অলপ সহজ কৰি দিব পৰাকৈ চাওক অসম্ভৱ বুলিতো একো কথা নাই মই গতিকে কথাই দিছোঁ ছমাহৰ ভিতৰত সম্পূৰ্ণ কাম কমপ্লিট কৰিম তেখেতৰ ছমাহৰ ভিতৰত আমাৰ কন্মা বাইদেৱে মানে তেখেতৰ যিটো চলা ফিৰা যিখিনি অসুবিধা সেইটোতে এমাহৰ ভিতৰত নকৰি দিম আকৌ আমি কণৰ কাৰণে ভাল খবৰ যে এগৰাকী বোৱা কটাৰ লগত জড়িত মই আপুনিও কিবা ভাল খবৰ এটা আনিছিলোঁ নিশ্চয় প্ৰথমে মই নিউজ এইটিনত বহুত বহুত ধন্যবাদ জনাইছোঁ কাৰণ মই ভঁৰালি চাৰৰ নিচিনা এজন মানুহক লগ পাম বুলি মই ভবাই নাছিলোঁ গতিকে মই মানে ভিডিঅ' দেখিছিলোঁ ভিডিঅ'টো মানে মোৰ মানে সন্দেহজনক আছিল আজি মই নিজে আহিছোঁ নিজে দেখিলোঁ প্ৰকৃত একদম সি সত্য আমাৰ মাজত এতিয়াও এনেকুৱা ধৰণৰ ইভাৰ্চ আছে শিপিনী আছে আমি সহায় কৰিম সহায় এনেধৰণে হ'ব আমাৰ আমিও মানে অলৰেডি ত্ৰিছ চল্লিছগৰাকী মহিলাক আমি আমাৰ ফালৰ পৰা সূতা দিওঁ তেওঁলোকে আমাক বৈ মেলি আমি সেইটো সেইটো এটা বেলেগ ব্যৱস্থা কিন্তু তেওঁকো আমি তেনেদৰে সূতা দিম আৰু তেওঁক মই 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 নিম মই নিম তেওঁক কষ্ট কৰিব নালাগে তেওঁলোকৰ ঘৰৰ পৰা মই উচিত মূল্য দি আমি লৈ যাওঁ আৰু তেওঁক মই অলৰেডি ফোন নাম্বাৰ দি থৈ যাম মোক একবাৰ ফোন কৰিলে মই তেওঁক ঘৰত আহি সূতা দিম বুলি প্ৰতিশ্ৰুতি দিছোঁ হয় অঁ নিতান্ত এয়াই হ'ল মই পুনৰ কৈছোঁ যে কনমা বাইদেউ মুখত আজি হাঁহি বিৰিঙিব যিহেতু এই কনমা বাইদেৱে ভাবিছিলে তেওঁৰ কাষত কোনো নাই বা মানুহ নাইকিয়া হৈ গৈছে এনেকুৱা ধৰণৰ বিশেষভাৱে সক্ষম মানুহৰ কাৰণে চিন্তা কৰা মানুহেই নাইকিয়া যেন তেওঁলোকৰ কাৰণে যেন পৃথিৱীয়ে নাই ঠিক তেনেকুৱা এটা মনোভাৱেই গঢ় লৈছিলে কিন্তু তাতোতকৈ ডাঙৰ কথা কি জানে সকলোখিনি তল পেলাই পদ্মশ্ৰী ডক্টৰ উদ্ধৱ বৰালি যেতিয়া কাষত আহি উপস্থিত হ'লি বা বিশিষ্ট যিগৰাকী কটাৰ লগত জড়িত ব্যক্তি উপস্থিত হোৱাৰ পিছত কণ বাইদেউ এতিয়া কেনেকুৱা লাগিছে আপোনাৰ মুখৰ পৰা আপুনি আপোনাক সুধিম যে এতিয়া মই এতিয়া আমাৰ আগতো ক'লে আপোনাৰ আগতো ক'লে ছমাহৰ ভিতৰত আপোনাৰ কাৰণে এখন কাৰণে এখন বিশেষ তাঁতশাল আৰু চলা ফুৰা কৰিবৰ কাৰণে বিশেষ ব্যৱস্থা কৰি দিব আৰু আপুনি যিমান সূতা লাগে আপোনাক সিমান সূতা এগৰাকীয়ে দিম বুলি আপোনাৰ সন্মুখত ক'লেহি বিক্ৰী কৰিবলৈ বেলেগত যাব নালাগে আপোনাৰ ইয়াৰ পৰাই তেখেতে আপোনাৰ মূল্যটো দি দিলে গুচি যাব এতিয়া কেনেকুৱা লাগিছে বহুত ভাল পাইছোঁ বহুত ভাল পাইছোঁ মই এইখিনি যদি মোক হয় আৰু কি বুলি ক'মনো ভগৱানকে নে সকলোকে আপোনালোকে যে ভগৱান হিচাপে আহিছে ওলালেহি তেনেকুৱা নিচিনা মোৰ অনুভৱ হৈছে কাৰণ মোৰ লগতে মাও আছে দাদাই অকণো কাম বন কৰি কিমান চলা আকৌ ঘৰখন অকণমান যদি মই সহায় কৰিব পাৰোঁ তেতিয়া তাতোতকৈ ডাঙৰ কথা আপুনি নিজে চলিব পাৰিব নিজেতো মই মোৰ কথাটো আৰু কি বুলি ক'মনো নহয় জানো মই নিজে চলিও যদি মাক অকণমান সহায় কৰিব পাৰোঁ বা ঘৰখনৰ হৈ তাতকৈ আৰু মোৰ কি লাগিছে আমাৰ নিচিনা দুখীয়া মানুহ মানে মোৰ গতে ধৰি লওক বহুতো পিছ পৰি আছে তেওঁলোকে ধৰি লওক মোৰ দৰে আগবাঢ়ি আহক হয় মই পুনৰ কৈছোঁ যে নিউজ এইটিন অসম নৰ্থ ইষ্টত এই কনুৱ বাইদেউৰ যি কাহিনী বা কনৰা বাইদেউৱে যে তাঁতশাল তাঁত বয়চ আত্মনিৰ্ভৰশীল হৈছে সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত কনৰা বাইদেউৰ ওচৰত আহি উপস্থিতি হৈছে সেই বিশিষ্টজন বিশেষ ব্যক্তিজন দুজন ইতিমধ্যে উপস্থিত হৈছে আমি দেখুৱালোঁ কিন্তু এয়াই যথেষ্ট নহয় আমি সমাজখন যদি দিওঁ যে এনেকুৱা ধৰণৰ মানুহ জীয়াই থাকিব পৰা পৰিৱেশ এতিয়াও এতিয়াও আমাৰ মাজত আছে আমি এইখেতসকলক সমাজৰ বা পৰিয়ালৰ আৱৰ্জনা বুলি নাভাবোঁ মানুহৰ শাৰীত থৈ তেওঁলোকক মানৱীয়তাৰে এটা পৰিৱেশ দিয়া বা কিছুমান আচৰণ কৰা সেইখিনি আচলতে কৰ্ণ বেদেহঁতৰ দৰে মানুহে হেৰুৱাই পেলাইছিলে মানসিক শক্তি হেৰুৱাই পেলাইছিলে আকৌ যে তেখেতে মানসিক শক্তি ঘূৰাই পাইছে এইটো এটা অতি ডাঙৰ কথা আৰু এনেকৈয়ে আচলতে ইজনে সিজনৰ বাবে যদি থিয় হৈ আমি আগবাঢ়ি নাযাওঁ তেতিয়াহ'লে আমি যে মানুহ বা মানুহৰ সমাজত আছোঁ সেইটো আচলতে কোনো নকয় আমিয়ে ক'ব লাগিব একেবাৰে এটা শেহত কি কব এটা বাক্যত কওক ধন্যবাদ কাক দিব ধন্যবাদ সকলোকে দিছো আৰু মোক যিজন ব্যক্তিয়ে আহি মোক দাঙি ধৰিছে দাঙি ধৰিছে বুলি কৈছো মোক সেইকেইজনক সকলোকে মই ধন্যবাদ দিছো